বন্ধুসকল কিছুদিনৰ আগলৈকে ময়ো ভাবিছিলোঁ যদি মাহত বেছিকৈ টকা ইনকাম কৰা যায় তেনেহ'লে ধনী হ'ব পাৰি কিন্তু যেতিয়াৰ পৰা মই ইনকাম কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ আৰু বুজি পালোঁ যে কেৱল টকা ইনকাম কৰিলেই ধনী হ'ব নোৱাৰি কাৰণ আপুনি যিমান টকা ইনকাম কৰিব সিমানেই খৰচো বাঢ়ি যায় ইণ্ডিয়ান এক্সপ্ৰেছৰ এটা ৰিপৰ্ট অনুযায়ী ভাৰতৰ চাকৰি কৰা 80% লোকৰ মাহটো কমপ্লিট নহওঁতেই চেলাৰী খৰচ কৰি পেলায় আৰু 34% চাকৰিয়ালে মাহৰ 15 দিন কমপ্লিট নহওঁতেই গোটেইখিনি চেলাৰী খৰচ কৰিব লগা হয় আৰু ধাৰো ল'ব লগা হয় এই সমস্যাটো সমাধান কৰাৰ বাবে আপুনি 50, 30 আৰু 20 ৰুলছটো ফলো কৰিব লাগে এই ৰুলছ অনুযায়ী আপোনাৰ মাহিলী ইনকামক তিনিটা ভাগত ভাগ কৰিব লাগিব ধৰি লওক আপোনাৰ যদি মান্থলি ইনকাম 30,000 টকা এই 30,000 টকাক তিনিটা ভাগত ভাগ কৰিব লাগিব 15,000, 9,000 আৰু 6,000 টকাত অৰ্থাৎ 50%, 30% আৰু 20% ইয়াৰে প্ৰথম ভাগটো অৰ্থাৎ 15,000 টকা আপুনি সেইবোৰ কামতহে খৰচ কৰিব যিবোৰ আপোনাৰ বাবে অতিকৈ প্ৰয়োজন যেনে ঘৰৰ ৰেচন ইলেক্ট্ৰিচিটি বিল লোনৰ EMI ইত্যাদি আৱশ্যকীয় কামত খৰচ কৰিব ইয়াৰ পিছত দ্বিতীয় 30%টো অৰ্থাৎ 9,000 টকা আপোনাৰ জীৱনৰ চখ পূৰণ কৰাৰ বাবে খৰচ কৰিব যেনে কাপোৰ কিনা পাৰ্টি কৰা ফুৰিবলৈ যোৱা এই 30% টকাখিনিৰে আপোনাৰ চখ পূৰণ কৰিব বাকি থকা 20% অৰ্থাৎ 6,000 টকা আপুনি কেতিয়াও খৰচ নকৰিব সেয়া আপুনি সেভ কৰি ৰাখিব নতুবা ইনভেষ্ট কৰি দিব আজিকালি ইনভেষ্ট কৰিবলৈ মাৰ্কেটত বিভিন্ন ধৰণৰ ব্ৰকাৰেজ এপৰ লঞ্চ হৈছে যেনে এঞ্জেল ওৱান গ্ৰ' এপছ জিৰোধা আপষ্টক ইত্যাদিত আপোনালোকে ইনভেষ্ট কৰিব পাৰে কিন্তু মনত ৰাখিব ইনভেষ্টমেন্ট কৰাৰ আগতে ইনভেষ্টমেন্টৰ সকলো ৰুলছ এণ্ড ৰেগুলেশ্যন পঢ়ি ল'ব লগতে এক্সপাৰ্টৰ গাইডেন্স লৈহে ইনভেষ্ট কৰিব এতিয়া হয়তো বহুতে ক'ব পাৰে আমি যিমান টকা ইনকাম কৰোঁ সেই আটাইখিনি টকা আমাৰ প্ৰয়োজনতেই খৰচ কৰোঁ আৰু এই ৰুলছটো ফলো কৰা সম্ভৱ নহয় তেনেহ'লে মই আপোনালোকক ক'ব বিচাৰিছোঁ আপুনি ফাল্টু কামত টকা খৰচ কৰাটো কমাই দিব লাগিব এতিয়া আপুনি বৰ্তমান সময়ত কেৱল গুৰুত্বপূৰ্ণ কামতহে টকা খৰচ কৰক আৰু যেতিয়াই আপুনি ৱেল্থ ক্ৰিয়েট কৰি টকা ইনকাম কৰিবলৈ ষ্টাৰ্ট কৰিব তেতিয়া আপোনাৰ আটাইবোৰ চখ পূৰণ কৰিব পাৰিব এটা ইন্টাৰেষ্টিং কোট আছে কিছু মানুহে এনেকুৱা কিছুমান বস্তু কিনে যিবোৰ তেখেতসকলৰ কোনো প্ৰয়োজন নাই আৰু সেইবোৰ টকাৰে কিনে যিবোৰ টকা বৰ্তমান সময়ত তেখেতৰ হাতত নাই যাক ইমপ্ৰেছ কৰিবলৈ কিনে তেখেতে তেওঁক চিনিয়েই নাপায় মনত ৰাখিব আপুনি মাহত যিমানেই টকা ইনকাম নকৰক কিয় আপোনাৰ যদি খৰচ বেছি তেনেহ'লে আপুনি কেতিয়াও ধনী হ'ব নোৱাৰিব সেয়েহে বেলেগক ইমপ্ৰেছ কৰিবলৈ কেতিয়াও টকা খৰচ নকৰিব ইয়াৰ পিছৰ পইণ্টটো হৈছে লিভাৰেজ ইয়ৰ ৰিচোৰ্চেছ লিভাৰেজৰ অৰ্থ হৈছে আপুনি এনেকুৱা এটা কাম কৰিব যিটো ডাঙৰ কৰিব পাৰি অৰ্থাৎ যি কামৰ জৰিয়তে আপোনাৰ ইনকাম প্ৰতি মাহে ইনক্ৰিজ কৰিব পাৰে যেনে আপুনি যদি বিজনেছ কৰে তেনেহ'লে আপোনাৰ বিজনেছটো টেলেণ্টেড ব্যক্তিৰ হায়াৰ কৰক এডভান্স টেকনলজি ইউজ কৰক অৰ্থাৎ কথাটো হ'ল আপুনি কম এফৰ্ট দিয়ে বেলেগৰ জৰিয়তে কাম কৰাই ইনকাম কৰিবলৈ চেষ্টা কৰক বন্ধুসকল চেষ্টা কৰিব লাগে নিজাকৈ শাৰীৰিক কষ্ট কম কৰি কি ধৰণে ইনফৰমেশ্যন টেকনলজি ইউজ কৰি আপোনাৰ ইনকামটো দুগুণ বৃদ্ধি কৰিব পাৰে তাৰ বিষয়ে সদায় ৰিচাৰ্চ কৰিব লাগে আৰু লাষ্ট পইণ্টটো হৈছে বি ৰিচ উইথাউট বিং লাকি বহু লোকে বিশ্বাস কৰে সফল হ'বৰ বাবে লাকৰ প্ৰয়োজন কোনো ধৰণৰ লাক নোহোৱাকৈও আপুনি সফল হ'ব পাৰিব যদিহে আপুনি প্ৰতিদিনে পৰিশ্ৰম কৰে আৰু নতুন নতুন স্কিল শিকি সেইবোৰ কামত লগাবলৈ চেষ্টা কৰে নিজৰ এনেকুৱা পাৰ্চনেলিটি ডেভেলপ কৰক নতুবা আপুনি নিজকে এনেকুৱা এটা ব্ৰেণ্ডিং কৰক তেনেকুৱা হ'লে সফলতা আপুনি বিচাৰিব নালাগে সফলতাই আপোনাকহে বিচাৰিব প্ৰিয় বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানতেই সমাপ্ত কৰিছোঁ পুনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ